Audio Jungle. Audio Jungle. Everyone, welcome to Suchi's blog. I hope সকলোৱে ভালে আছে। তো মই নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। তো মই ভাবিছোঁ আজি মই ক্লিন আপ কৰোঁ। এইটো দেখিছে VLCC papaya fruit facial kit। তো মই হোম ৰেমেডিজ বহুত ইউজ কৰি থাকোঁ। তো তেনেকৈ এইটো মই বহুত দিনৰ মূৰত ইউজ কৰোঁ। তো তেনেকৈ ইমান ইউজ কৰাও নহয়, কাৰণ মই পাৰ্লাৰ তেনেকৈ ফেচিয়েল কৰাবলৈ কেতিয়াবা ক্লিন আপ কৰাবলৈ যাওঁ। কিন্তু বেছিভাগ মই হোম ৰেমেডিজ ইউজ কৰোঁ, কাৰণ তাৰ পৰা বেষ্ট ৰিজাল্ট পাওঁ। তো আপোনালোকক মই হোম ৰেমেডিজবোৰ দেখুৱাই থাকিম আৰু দি থাকিম। তো এতিয়াৰ কাৰণে মই যোৱা নাই হোৱা আৰু হোম ৰেমেডিজ ইউজ কৰোঁ। কিন্তু মই অকণমান নিজৰ ফেচটো দেখিছে অকণমান গ্ল'টো কম আহিছে। তো ভাবিছোঁ এইটোকে আছে, তো এইটোকে ইউজ কৰি চাওঁ। আপোনালোকে এইটো সৰু পেকেট হয়, এইটো ইউজ কৰিব পাৰে। ডাঙৰো আছে, কিন্তু এইটো ফ্ৰুটৰ পাপায়াৰ হয়। তো এইটো আপোনালোকে 250 ৰুপিজত পাব, আৰু এইটো আপোনালোকে ঘৰতে নিজেও ইউজ কৰিব পাৰে। তো ব'লক ষ্টাৰ্ট কৰোঁ। আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তো ষ্টাৰ্ট কৰোঁ ষ্টেপ বাই ষ্টেপ। তো এই পেকেটটোৰ ভিতৰত আপোনালোকে এনেকুৱা পাব টিউব, দেখিছে? ষ্টেপ 1 2 3 4 5 6। তো 6টা ইয়াত পাব। ইয়াত 6টা পাব আপোনালোকে। তো ষ্টেপ 1 তো এইটো ষ্টেপ 1। তো এইটো আপোনালোকে কমফাৰ ক্লিনজাৰ কাম টোনাৰ। তো এইটো ফাৰ্ষ্ট আপোনালোকে ইউজ কৰিব লাগিব। তো ব'লক ষ্টাৰ্ট কৰোঁ। আৰু এটা বস্তু, আপোনালোকে এনেকুৱা বল এটাত অলপ পানী লৈ ল'ব, অলপ কুহুমীয়া পানী, বেছি গৰমো নহয় ঠাণ্ডাও নহয়। তো এইটো কি হ'ব, আপোনালোকে যেতিয়া এটা ইউজ কৰিব তাৰপিছত মুখখন মুচিব লাগিব। তো সেইকাৰণে পানীটো লাগিব। তো আপোনালোকে অকণমান পানী তেনেকৈ বাউল এটাত লৈ ল'ব, আৰু প্ৰতিটো এটা ষ্টেপৰ পিছত এইটো আপোনালোকে ক্লিন আপ কৰিব লাগিব। এটা টাৱেল বা এটা টিচু, যিকোনো বস্তু আপুনি ল'ব পাৰে, ঠিক আছে? ফাৰ্ষ্ট যেতিয়া ষ্টেপটো কৰিব, আপুনি পাৰিলে নিজৰ ফেচটো ফেচিয়েল যেতিয়া কিটটো ইউজ কৰাৰ আগত ফেচ ৱাছ দি এবাৰ ধুই ল'ব। তো কি হ'ব, তেতিয়া মানে আপোনাৰ ফেচটো পূৰা মানে ক্লিন থাকিব। আৰু আগত যদি কিবা ডাষ্ট লাগিছে নহ'লে বা ঘামিছে, সেইবিলাক অলপ মানে মুখখন অলপ চাফা লাগিব। তো সেইকাৰণে আপুনি পাৰিলে ফেচ ৱাছটো কৰি ল'ব। তাৰপিছত ষ্টেপ 1ত এইটো অলপ লৈ ল'ব, আৰু তাৰপিছত এইটো এনেকৈ এপ্লাই কৰিব। ষ্টেপ 1। পাৰিলে এনেকৈ এটা বেণ্ড লৈ ল'ব, তো আপোনালোকৰ চুলিখিনি আগলৈ নাহিব। এতিয়া পানীটো লৈ অলপ লেতেৰাখিনি উলিয়াই ল'ব ফেচৰ। ষ্টেপ 2 আপোনালোকে এইটো নেক্সট ষ্টেপ ল'ব পাৰে। দিছ ইজ পাপায়া চিড স্ক্ৰাব। অ'কে, এইটো নেক্সট লগাব লাগিব। স্ক্ৰাবটো অকণমান পানী ল'ব,
জেল লগালোঁ জেলটো লগোৱাৰ পিছত এইটো ষ্টেপ 3 জেলটো লগোৱাৰ পিছত এতিয়া ক্ৰীম লগাম তো জেলটো অলপ শুকাব দিছোঁ জেলটো যেতিয়া শুকাব আপোনালোকে আকৌ অকণমান তিয়াই ল'ব আৰু মুখখন ভালকৈ মুচি ল'ব 10 minutes মান থ'ব 10-15 minutes মান তেতিয়া ভালকৈ ক্লিন আপ হ'ব ফেচটো যদি আপোনাক কোনোবাই কৰি দিব পাৰে ফ্ৰেণ্ড নহ'লে কোনোবা মানে ঘৰত যদি পাৰে কৰি দিবলৈ তো বেছি ভাল নিজে কৰিব পাৰে কিন্তু শুই পেলাই ক্লিন আপ কৰাটো এটা মানে বহুত শান্তি লাগে আৰু তো পাৰফেক্টলি হয় তেতিয়া তো ক্লিন আপ কৰি ল'লোঁ এইটো জেলটো লগাই তো পাৰিলে এইটো এতিয়া ক্ৰীম লগাম কাৰণে তো অলপ পাৰিলে গামোচাখনে या টাৱেল যিকোনো ভালকৈ মুচি ল'ব এতিয়া নেক্সট ষ্টেপ ক্ৰীম তো পিচ মাসাজ ক্ৰীম তো এইটো নেক্সট ষ্টেপত একদম সফ্ট লাগিব আপোনাৰ স্কিনটো পুৰা সফ্ট মানে পুৰা কোমল কোমল খুব ভাল লাগিব আপোনালোকে ইউজ কৰি চাব এই ক্ৰীমটো লগোৱাৰ পিছত কিবা এটা চাফা লাগে মুখখন তাৰপিছত সেইটো ইউজ কৰাৰ পিছত নেক্সট ষ্টেপটো হৈছে ষ্টেপ নম্বৰ 5 পাপায়া ফ্ৰুট ফেচিয়েল তো সেইটো কৰাৰ আগত আকৌ এবাৰ মুখখন মুচি ল'ম কাৰণ ক্ৰীমটো লগোৱাৰ পিছত অলপ গৰম লাগিব পাৰে আৰু আপোনালোকৰ মুখখন অকণমান অইলিও হৈ যাব পাৰে তো পেকটো লগালে তেতিয়া ভালকৈ নবহিব তো এবাৰ এনেকৈ মুচি ল'ব এতিয়া ষ্টেপ নম্বৰ 5 পেকটো ভালদৰে পেকটো লগাই ল'ব ডাৰ্ক চাৰ্কলছ বহুতৰে হয় তো ফাৰ্ষ্ট আপোনালোকে আইৰ পৰা ষ্টাৰ্ট কৰিব আৰু মুখখনত পেকটো ধুনীয়াকৈ লগাই ল'ব বহুত দিন কেয়াৰ কৰা নাই কাৰণে মোৰ পিম্পলছ এটা দুটা ওলায় কিন্তু তেনেকৈ পিম্পলছ নোলায় মোৰ তো সেইকাৰণে মই ভাবিছোঁ এইটো চাগে কৰিলে অলপ সেইবোৰ অলপ নাইকিয়া হৈ যাব কিন্তু মই ইমান ইউজ নকৰোঁ ঘৰৰ ৰেমিডিজ বেছি ইউজ কৰোঁ কিন্তু এইটো মই ইউজ কৰি ভাল পাওঁ পাৰ্চনেলি আপোনালোকে মাহেকত নহয় আৰু 2-3 মাহে ইউজ কৰিব পাৰে ক্লিন আপ কৰাই থাকিব পাৰে আৰু নিজেও হোম ৰেমেডিবোৰ ইউজ কৰিব পাৰে কিন্তু এইবোৰ বেছি ইউজ কৰিলেও বেয়া তো এইটো আপোনালোকে মাজে মাজে কৰাব পাৰে তো এইটো পেকটো লগালোঁ লগাই পেলাই শুকুৱালৈকে আপোনালোকে ৱেইট কৰিব অ'কে তো এতিয়া অলমষ্ট শুকাই গৈছে স্ক্ৰাবটো পেকটো তো এই পেকটো যেতিয়া ইউজ কৰিব চাই ল'বা ভালকৈ শুকালে নে নাই শুকাই গৈছে হাতত তেনেকৈ লগা নাই তো এতিয়া আমি এই পেকটো
আকৌ তেনেকৈ মুচি লওঁ স্কিনটো জেণ্টলি মুচিব বেছি জোৰ জবৰদস্তি নকৰিব যিমান ভালকৈ কেয়াৰ ল'ব ইমান ভালকৈ আপোনাৰ স্কিনটো বহুত দিনলৈ ভাল হৈ থাকিব অলপ চেঞ্চিটিভ হয় স্কিনবোৰ তো সেইটো কাৰণে পাৰিলে অলপ ছফ্ট টাৱেলছ ইউজ কৰিব আৰু বাহিৰলৈ গ'লেও এনেকুৱা টিচু পেকেট পায় এনেকুৱা টিচু পেকেটছবোৰ পাই এনেকুৱা ল'ব পাৰে এইবোৰ ফেচৰ কাৰণে আপোনালোকে খুব ভাল হয় তো এইটো ইউজ কৰাৰ পিছত টাৱেলখন অলপ এতিয়া হৈ গ'ল সব এতিয়া ফাইনেল ষ্টেপ লাষ্ট ষ্টেপ হৈছে এইটো তো এইটো হৈছে অইল ফ্ৰী ময়শ্চাৰাইজিং জেল লাষ্টত যেতিয়া আপুনি ময়শ্চাৰাইজ লগায় তো কি হয় আপোনালোকৰ স্কিনটো মানে বেলেগ ক্ৰীম একো ইউজ কৰিব নালাগে ইয়াতে ময়শ্চাৰাইজাৰ জেলটো আছে তো এইটো ইউজ কৰিলে হৈ গ'ল আৰু পাৰিলে যোনদিনাখন ইউজ কৰিব সেইদিনাখন চাবোনীয়া ফেচ ইউজ নকৰিব ফেচ ৱাছ বেলেগ একো ইউজ নকৰিব তো এইবিলাক ইউজ কৰি আপোনালোকৰ ফেচটো নিজে দেখিব গ্ল' কৰিব আৰু মই আপোনালোকে দেখিছে ফাৰ্ষ্ট যেতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ তো কিমান মই মানে এইখিনি অলপ ব্লেক হেডছ টাইপ আছিলে এতিয়া নাই ক্লিন আৰু তো এতিয়া আপোনালোকে ময়শ্চাৰাইজাৰ জেলটো ইউজ কৰিব লাষ্ট ষ্টেপ যিমান নিজৰ ডাৰ্ট আছে ডাষ্ট আছে সব ওলাই গ'ল এতিয়া এইটো লাষ্ট ষ্টেপ জেলটো ইউজ কৰি ল'ব জেলটো তো ইয়াত গোটেইকেইটা ষ্টেপ আছেই 6টা তো আপোনালোকে বেলেগ এক্সট্ৰা একো ইউজ কৰিব নালাগে তো দিনটোলৈ পাৰিলে আপোনালোকে ডাষ্ট যদি বাহিৰলৈ ওলায়ো যায় এখন মাস্ক নহ'লে স্কাৰ্ফ এখন লৈ যাব যদি দিনত কৰিছে তো যদি ৰাতি কৰিছে আপোনালোকে তেতিয়াতো ৰাতিপুৱা এনেকুৱা মুঠি পেলাই ফেচটো ধুনীয়া লাগিব ক্লিন লাগিব কিন্তু যদি দিনতে কৰিছে ফেচ নিজৰ ঘৰতে কৰিছে তো পাৰিলে আপোনালোকে অকণমান মাস্ক নহ'লে অকণমান সেইদিনাখন মানে ৰ'দত অলপ ইমান ওলোৱা নকৰিব তো হৈ গ'ল ইউজ কৰিলোঁ তো এনেকৈ গোটেইকেইটা ষ্টেপ মই ইউজ কৰি আপোনালোকক দেখুৱালোঁ আপোনালোকে অলপ অলপ গেপ দিব এটা ষ্টেপ কৰাৰ পিছত অলপ ৰখি দিব তাৰপিছত এনেকৈ ইউজ কৰিব তো এয়াই হৈ গ'ল তো মই এনেকৈ আপোনালোকক আৰু ফেচিয়েল কিট যেতিয়া মই মানে ইউজ কৰিম আপোনালোকক এনেকৈ ভিডিঅ'জ বনাম আৰু পাৰিলে আপোনালোকে হোম ৰেমেডিজবোৰ ইউজ কৰিব মই ভাল ভাল হোম ৰেমেডিজবোৰ দিম তো এইটো কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো ক'ব জনাব আৰু নেক্সট ভিডিঅ'টোত আকৌ লগ পাম তো আপোনালোকে যদি লাইক শ্বেয়াৰ কৰা নাই কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডছবিলাককো ছাজেষ্ট কৰিব পাৰে তো থেংক ইউ ছ' মাছ এণ্ড আৰু নেক্সট ভিডিঅ'ত লগ পাম বাই